বৃহস্পতিবারে সন্ধিয়া 4:30-5টামান বজাত আমি মাইকী হালে ওলাই গলো। চলাইটো মাজুলীত আছে, ইটো সিটো করবলৈ কেইটাকমান পয়সা পঠাবলৈ গলো। আহোঁতে ঘর চর শেষ হয়ে আছে, মানে একুয়ে নাই, একু জুইটো আছে আর একু নাই, আর জুয়ের বিষয় একু নাই আর, আর পিন্ধিবলেও এনেকে নাই, যেটু পিন্ধিছিল এটাই আছো আর। দেউতা বাগরও এনেকাই আছে, মাইকি বাগরও এনেকাই, মোর সন্তানরও তেনেকুৱা আর, যেটু আছে এটাই আছে আর, একুয়ে নাই আর, একু বসাব নয়, পয়সা সৈসা একু বসাব নয়, সম্পত্তি একুয়ে নাই আর, না আর হে আর তেনেকে আসলে পয়সাও কেতকমান গোটাই রাখিছিল, এটু বসাব নোৱাৰিলো। মানে গাঁৱৰ ৰাইজে ঘৰ বনাই দিছে, এইটো কাবৰ কাৰণে চাউল পাতি দিছে, এইটো কিবা আৰু শুবৰ কাৰণে সব বিছনা চিছনা ব্লেংকেট শ্লেংকেট দিছে। ৰাইজলৈ ধন্যবাদ জনাইছোঁ, যাতে যেন মই হ'লোঁ, মোৰ লিখিয়াকে ৰাইজে কোনোবাই হ'লে মই তেনেকৈ কৰিব পাৰিম, ৰাইজলৈ বহুত ধন্যবাদ জনালোঁ। যোৱা 7 মাৰ্চ বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় 6:30 বজাত আমাৰ ঢকুৱাখানা মহকুমাৰ অন্তৰ্গত ডাংধৰা গাঁও পঞ্চায়তৰ খজুৱা পাতিৰ ৱাৰ্ডত মংগল সিং পাতিৰৰ ঘৰত জুই লাগে। জুই লগাৰ ফলত গোটেই পৰিয়ালৰ সামগ্ৰী, নথি পত্ৰ, টকা পইচাৰ পৰা আৰম্ভ কৰি গোটেই সম্পত্তি নষ্ট হৈ যায়, জুইত যা যায়। সেইকাৰণে আমি পিছদিনা গাঁৱৰ আৰু ওচৰ পাজৰৰ ৰাইজে মিলি তেওঁলোকক থকাৰ উপযোগী হোৱাকৈ এখন ঘৰ সাজি উলিয়াইছোঁ। বহু প্ৰত্যাহ্বানৰ মাজেদি, আমি যুদ্ধং দেখী পৰিৱেশ পৰিস্থিতিৰ মাজেদি এখন ঘৰ আমি সাজি উলিয়াই দিছোঁ। এতিয়া যি সময়ত মানুহৰ মন সংকীৰ্ণতাৰ পৰিৱেশলৈ আহিছে বুলি কোৱাৰ সময়ত এই দুৰ্ভগীয়া পৰিয়ালটোক, দুৰ্ভগাগ্ৰস্ত পৰিয়ালটোক ওচৰ চুবুৰীয়াৰ ৰাইজে বাঁহ বেত গোটাই টিনপাত কিনি আনি এই দুৰ্ভগীয়া পৰিয়ালটোক এদিনতে এখন ঘৰ সাজি উলিয়াই দিয়াৰ বাবে সমগ্ৰ কষ্ট কৰা ৰাইজলৈ আমাৰ যুৱক সংঘ তথা স্থানীয় দল সংগঠন TMPK তৰফৰ পৰা আমি নথৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।